আঠ বছৰে চকুলো টুকি টুকি পদূলিত ৰৈ বাট চাইছে বৃদ্ধ পিতৃ মাতৃয়ে। এমুঠি অন্নৰ বাবে অনা অসমীয়া ঠিকাদাৰৰ তলত কাম কৰিবলৈ গৈ অপহৃত হোৱা এজন অসমীয়া যুৱকৰ কৰুণ কাহিনী। নগাঁও জিলাৰ ৰাইডগীয়াৰ আইভেটি গাঁৱৰ হেমন্ত শইকীয়া নামৰ যুৱকজনে 2012 চনত অসমৰ এজন প্ৰতিষ্ঠিত তথা প্ৰথম শ্ৰেণীৰ অনা অসমীয়া ঠিকাদাৰ ৰমেশ আগৰৱালৰ তলত কাম কৰিবলৈ কাৰ্বি আংলং জিলাৰ বালিজুৰি নামৰ ঠাইলৈ গৈছিল। তাতেই কাৰ্বি উগ্ৰপন্থীয়ে নিৰীহ যুৱক হেমন্ত শইকীয়া উৰফে জানক অপহৰণ কৰিছিল। দুৰ্ভগীয়া পিতৃ মাতৃয়ে জনোৱা মতে হেমন্ত শইকীয়া নামৰ অসমীয়া যুৱকজনক মুকলি কৰি দিয়াৰ বিনিময়ত ৰমেশ আগৰৱালৰ পৰা উগ্ৰপন্থী সংগঠনটোৱে 17 লাখ টকা দাবী কৰিছিল। কিন্তু অনা অসমীয়া ঠিকাদাৰজনে সময়মতে টকাখিনি উগ্ৰপন্থী সংগঠনক নিদিয়াৰ বাবেই হয়তো আজি কুপতি হেমন্ত শইকীয়া উৰফে জান নিজ ঘৰলৈ উভতি নাহিল। অপহৰণৰ পাছদিনা হেমন্ত শইকীয়াই ঘৰলৈ ফোন কৰি কৈছিল, আই পিতাই তহঁতে চিন্তা নকৰিবি, KPLTয়ে মোক লৈ আহিছে, মালিকৰ লগত কথা বতৰা পাতি আছে, কথা বতৰা শেষ হ'লেই মোক এৰি দিব বুলি কৈছে। এয়াই আছিল হেমন্ত শইকীয়াৰ শেষৰটো কণ্ঠস্বৰ। কিন্তু আজিলৈকে হেমন্ত ঘূৰি নাহিল। আজি 8 বছৰ ধৰি দিন নাই ৰাতি নাই, গাড়ীৰ শব্দ শুনিলেই ওলাই আহে বৃদ্ধ পিতৃ মাতৃ। জানিব পৰা মতে দুৰ্ভগীয়া পৰিয়ালৰ লোকে অপহৰণৰ পাছতেই নগাঁও আৰু কাৰ্বি আংলং আৰক্ষীক অৱগত কৰাৰ পাছতো অসম আৰক্ষীৰ দৰে এটা বিয়াগম বিভাগে হেমন্ত শইকীয়াৰ আজি কুপতি সুংসূত্ত উলিয়াবলৈ ব্যৰ্থ হ'ল। এতিয়াও বৃদ্ধ পিতৃ মাতৃৰ আশা পুত্ৰ ঘূৰি আহিব আৰু মাতিব, আই পিতাই মই আহিছোঁ, মই তহঁতৰ হেমন্ত, তহঁতৰ জান। সেই আশাৰে এতিয়াও পুৱা গধূলি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি পদূলিৰ নঙলা মুখত ৰৈ বাট চাইছে দুৰ্ভগীয়া পিতৃ মাতৃয়ে। আজি 8 বছৰ আগে মোৰ ল'ৰা ডাঙৰ ল'ৰা জান শইকীয়া ওৰফে হেমন্ত শইকীয়া, তেওঁ কাৰ্বি আলং বালিজুইত পেটৰ কাৰণে কাম বিচাৰি গৈছিলে। যাওঁতে ৰমেশ আগৰৱালাৰ লগতে তেওঁ হস্পিটেলত কাম কৰিলে আৰু কাম কৰি তেওঁ কিবা বিয়া আগবাঢ়িছিলে। সেই বিয়াৰ টকা পইচা হিচাপ নিকাচ কৰি টকা পইচা আনিম বুলি গ'ল। আগদিনা 11 বজাত গৈছে আৰু পিছদিনা দিনৰ 11 বজাত উগ্ৰপন্থীয়ে দুজন ল'ৰা অপহৰণ কৰিছে আৰু তেওঁ যেতিয়া নিয়ে সেই লগৰ ল'ৰাই ৰাতি আহি মোক কয়হি। কোৱাত পিছদিনা আমি অনুসন্ধান কৰিলোঁ। তেখেতে ৰমেশ আগৰৱালাই ক'লে যে আপুনি টেনশ্যন ল'ব নালাগে, এইটো মই টকাৰ দিবলৈ সাজু আছোঁ, তেওঁলোকে জেগা দিব পৰা নাই, জেগা দিলেই মই টকাটো দিম, ল'ৰা ওলাই আহিব, আপুনি বিয়া সজাওক। এনেকৈ কৈ কৈ কিছুদিনৰ পিছত আলফা দিৱস পৰিল, মোক ক'লে যে আলফা দিৱস পৰিছে, তেওঁলোকে ফোন মৰা নাই, ফোন মাৰিলেহে মই টকা দিবগৈ পাৰিম। মই তেতিয়া ক'লোঁ যে আপুনি তেতিয়াহ'লে নিজেই মাৰোঁ, কৈছে মই মাৰিলে ফোনে নধৰে, তেওঁলোকে মাৰিলেহে মই ফোনত কথা পাতোঁ, এনেকৈ পঠিয়াই দিলে। দিয়াৰ পিছত নিজমুখে কৈছিলে তেনেকৈ 17 লাখ টকা দাবীৰ কাৰণে আনিছে, 17 লাখ টকা দিলে এৰি দিব আৰু নহ'লে দেউতা এৰি নিদিয়ে, তেনেকৈ বুলি ক'লে। কোৱাৰ পিছত আমি গ'লোঁ, যোৱাত বোলে আপুনি কোনো টেনশ্যন নল'ব, টেনশ্যন নল'ব নল'ব কৈ লাষ্টত হাত দাঙি দিছে যে মোৰ কোনো চেনেল লিংক নাই, আপুনি এইটো যোগাযোগ কৰক। মই তেতিয়া ক'লোঁ যে মোৰতো উগ্ৰপন্থীৰ লগত কোনো লিংক নাই, আপুনি এইটো কি কথা কৈছে। তথাপিতো মই ডিফু SP ওচৰলৈকে গ'লোঁ, গৈ ডিফু SP ক'লে বোলে এইটো আমি যোগাযোগ কৰি আছোঁ বাৰু, আপুনি যাওকগৈ, আমি এইটো ঘূৰা পকোৱা কৰি আছোঁ। সেই ঘূৰা পকোৱা কৰি থাকোঁতে থাকোঁতে আজি 8 বছৰ উকলি গ'ল, ল'ৰা আজিলৈকে নাই, গতিকে আৰু মোক পিছত এজনে ছাত্ৰ সন্থাৰ ল'ৰাই কৈছিলে যে খুৰা আপুনি ৰমেশ আগৰৱালাৰ ওপৰত কেছ এটা দিয়ক। মই ক'লোঁ মোৰ টকা পইচা নাইকিয়া মানুহ, মই ৰমেশ আগৰৱালাৰ লগত কেছ দি কি কৰিম, গতিকে মই ঈশ্বৰকে দিলোঁ, যদি জিন্দা আছে বুঢ়া কালত হ'লেও ওলাব, আৰু যদি জীয়াই থকা নাই তেতিয়াহ'লে ক'ত ওলাব, মানে এনেকৈ কৈ মই ধৰক বহি দিলোঁ। টকা পইচা উদ্ধাৰ কৰিব পাৰিম, সেইকাৰণে যাৰ কোনো নাই ভগৱানে সাক্ষী বুলি ভগৱানকে সাক্ষী কৰি জীয়াই আছোঁ আৰু, ভগৱানে যেন কিবা উপায় বুদ্ধি দি ঘূৰাই দিব।
ঘূৰি আহিব বুলি আশাই বহুত বাট চাই ৰখি আছোঁ। কেতিয়া ঘূৰি আহে ভগৱানেহে জানিব, নাজানো আৰু একো। আপোনালোকে কিবা যদি যোগাযোগ কৰি সহায় কৰে, সেৱা থাকিল আপোনালোকৰ কাৰণে, ঘূৰাই দিব পাৰিলে বহুত আশীৰ্বাদ। চৰকাৰৰ ফালৰ পৰা মই একো সহায় পোৱা নাই। পঞ্চায়তেও চৰকাৰেও বহুত দিছে বুলি শুনিছোঁ, কিন্তু পঞ্চায়তে মোক ধৰক কৃষকৰ পইচাটোও দিয়া নাই। মই লোকৰ মাটিতে আধি ভাগি কৰি যেনে তেনে মানে ৰখি আছোঁ। আৰু সৰু ল'ৰাটোৱেও লোকৰ নগাঁও দোকান এখনত থাকি তেওঁ ঘৰখন যেনে তেনে কাণক কাণ মাৰি চলাই আছে, চলিবলৈ টানেই আৰু। তথাপিতো যিভাৱে চলিব লাগে সেইভাৱেতো ঈশ্বৰে ধন ধান দিয়া নাই, যেনে তেনে চলি আছোঁ আৰু। কিন্তু আঙুলতা বাইদেউ আহিছিলে, বাইদেউৱে সভাপতিক কৈছিলে যে এই মানুহজনক চৰকাৰৰ যি বস্তুৱেই নাহক আপুনি যাতে এই মানুহজনক বস্তুখিনি দিয়ে। কিন্তু আজিলৈকে সভাপতি পঞ্চায়তৰ সভাপতি মহোদয়ে মোক একো দিয়া নাই। আৰু বাইদেউ ল'ৰাটোৰ বিষয়ে মোক অনুসন্ধান দিম বুলি কৈ গ'ল, কিন্তু আজিলৈকে বাইদেউ একো অনুসন্ধান দিব নোৱাৰিলে বা লগো পোৱা নাই মই। পতদ্দবাৰ পৰা পূজা শইকীয়া, ৰিপৰ্ট, টাইমলাইন অসম।